এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতত এক বিগ ব্ৰেকিং নিউজ। মহানগৰীৰ বুকুত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। যোৱা দুদিন ধৰি নিৰুদ্দেশ হৈ আছে জনপ্ৰিয় মডেল তথা ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ পৰাশী গগৈ। আৰক্ষী অভিযানত নামিছে যদিও এই পৰ্যন্ত কোনো সুংসূত্ৰ উলিয়াব পৰা হোৱা নাই মডেলগৰাকীৰ। তেনেস্থলত ই ৰাজ্যৰ জনসাধাৰণ বিশেষকৈ মহিলা আৰু যুৱতীসকলৰ সুৰক্ষাৰ ক্ষেত্ৰত বহুতো প্ৰশ্ন আৰু ভয়ৰ সৃষ্টি কৰিছে। আৰিফ, দেখিলানে মিডিয়াত কিদৰে হুলস্থুল আৰম্ভ হৈ গৈছে? এই কেছটোৰ লগত ৰিলেটেড আমাৰ হাতত আৰু কি ইনফৰমেশ্যন আছে? ছাৰ, গম পোৱা মতে মিচিং কেছটো ৰেজিষ্টাৰ হোৱাৰ আগদিনাখন তেখেত কলাক্ষেত্ৰত হোৱা আৰ্ট এক্সিবিশ্যন এটালৈ গৈছিল। তাৰ পৰা ঘূৰি অহাৰ পিছত তেওঁ কোনেও লগ পোৱা নাই। ছাৰ আপোনাক কিবা এটা বস্তু দেখাব লগা আছিল। অলপ আগতে ফেচবুক পেজ এটাৰ পৰা এখন পোষ্ট কৰা হৈছে। পেজটো এজন পেইণ্টাৰৰ। ছাৰ, এইখন পৰাশী গগৈৰ কল লিষ্ট। লাষ্ট নাম্বাৰটোৰ পৰা 2-3বাৰমান কল আহিছিল আৰু প্ৰায় 2 মিনিটমান কথা পতা হৈছিল। ৰূপম তালুকদাৰ? ছাৰ, এইজনেইতো সেইজন মানুহ যিয়ে ফেচবুকত পোষ্ট কৰিছিলে। ছাৰ, যিটো আৰ্ট এক্সিবিশ্যনৰ কথা মই আপোনাক কৈছিলোঁ সেইটো ৰূপম তালুকদাৰৰে আছিলে। মিষ্টাৰ ৰূপম তালুকদাৰ? হয়। কিবা ক'লেনে? ঐ, কবিনে? हाँ हाँ आने ही वाला है, बस 10-15 मिनट लगेगा। बहुत देर কৰিলে ন? आधे घंटे से रुके हुए हैं यार। मैम इधर देखिए प्लीज। मैम इधर মেম, আপুনি যোৱা বছৰ আৰ্ট এক্সিবিশ্যনত আহিছিলে, এবাৰ নতুনকৈ দেখিলে। আগতে চাই ল'বলৈ দিয়া, তাৰ পিছত জনাই আছোঁ। মেম, কংগ্ৰেচুলেশ্যনছ আপোনাৰ ইনষ্টাগ্ৰামৰ 2 মিলিয়ন ফলোৱাৰৰ কাৰণে। আপোনাৰ নেক্সট প্লেন কি মেম? কিন্তু মই এইখিনিতে সন্তুষ্ট নহয়, আৰু ভাল কাম কৰিম। মোক কেনেদৰে আপোনালোকে মৰম দি থাকিব দেই। হেল্ল', আচ্ছা অলপ আগত মোলৈ ফোন আহিছিলে। অ'কে ঠিক আছে। মই যাওঁতে আপোনাৰ ষ্টুডিঅ'ত এবাৰ সোমাই যাম দিয়ক। ছাৰ এই ভিতৰতে আছে। দাদা, কি আছে তোমাৰ তাত যিটো মোৰ ছবিবোৰত নাই, যিটো মোৰ সাধনাত নাই? এই ছবিবোৰলৈ চোৱা। বেৰত ওলমি থকাৰ বাহিৰে মোৰ বহু বছৰৰ কষ্ট, বহু উজাগৰি ৰাতি, বহু দুখ বেদনা সোমাই থকা এই ছবিবোৰ এনেকৈ থাকি গ'ল। তোমাৰ ফেন ফলোৱাৰ কিমান? 1 লাখ, 2 লাখ, 10 লাখ? কিমান বছৰ কষ্ট কৰি তুমি এই ফেন ফলোয়িং গোটাইছা? এই যে ছবিবোৰ দেখিছা, সেইবোৰ কিমান বছৰৰ সাধনা গম পোৱা? 20 বছৰৰো অধিক। এই ছবিখন দেখিছা? দেউতাৰ মৃত্যুৰ দিনাখন এই ছবিখনৰ জন্ম হৈছিল। সেই ছবিবোৰে মোক বহুত কিবা কিবি দিছে, কিন্তু ছবিবোৰে একো নাপালে। তুমি ছবি আঁকা? তুমি নীলপৱন বৰুৱাৰ নাম শুনিছা? তুমি অভিনয় কৰা? তুমি ফণী শৰ্মাদেৱৰ নাম শুনিছা? নে তুমি গীত মাত কৰা বিষ্ণুৰাভাৰ নাম শুনিছা? যিটো ঘৰত থাকি তেখেতে দেশপ্ৰেমৰ গীত লিখিলে, বিপ্লৱৰ গীত লিখিলে, আজি সেই ঘৰটোৰ কি অৱস্থা তোমালোকে জানা? তুমিতো বাদেই দিয়া, তোমাৰ সেই ফেন ফলোৱাৰ নে কি সেইবোৰেও নাজানে। তোমালোকে কিতাপ পঢ়িবলৈ শিকা নাই, তোমালোকে যোগ্য লোকক সন্মান দিবলৈ শিকা নাই। নহ'লে আজি গীতৰ মাজত জীয়াই থকা যিয়ে লুইতক লৈ গীত লিখিছিল, সেই গীতিকাৰে আজি লুইতৰ বুকুত জাপ দি জীৱন শেষ নকৰিলে হয়। তোমাকনো কি দোষ দিম হে? দোষ সেইসকলৰ যিসকলে তোমাক পূজা অৰ্চনা কৰিছে। ভাৰ্চুৱেল পৃথিৱীৰ এনে এখন আসনত তোমাৰ দৰে গুঠৰ নাথিং কিছুমানক এনে বহুৱাই থৈ দিছে। আজি এই মুহূৰ্তত কোন শিল্পীয়ে হস্পিটেলৰ বিচনাত চৰকাৰী সাহায্যৰ বাবে মৃত্যুৰ সৈতে যুঁজি আছে তুমি গম পোৱা? আজি তুমি নোহোৱা হ'লেও
মুষ্টিমেয় কেইজনমানৰ বাহিৰে কাৰো একো ক্ষতি নহয়, বিলিভ মি। তথাপিও তুমি ইম্পৰ্টেণ্ট, তুমি স্পেচিয়েল, তুমি চেলিব্ৰিটি। তোমাৰ তাত এনেকুৱা কি আছে যিটো এজন শিল্পীৰ সাধনাত বা ত্যাগত নাই? কিয় স্পেচিয়েল? আমিবোৰে ঘোঁৰাৰ ঘাঁহ কাটি আছো ইয়াত, আমিবোৰে চেলিব্ৰিটি স্পেচিয়েল। এই বস্তুৰ কোনো মূল্য নাই। ভাল কামৰ এই সমাজত মূল্য নাই, সন্মান নাই। Ah!